USTM লৈ মুখ্যমন্ত্ৰী ডাঙৰীয়া আমি মন্তব্যটো শুনিলো আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াক এটা কথা হকিয়ে দিব বিচাৰিছো আপোনাৰ পৰিয়ালৰ ব্যৱসায়িক সংঘাতৰ কাৰণে অসমবাসী ৰাইজক আপুনি বলিৰ কথা নকজাব আপোনাৰ পৰিয়ালৰ ব্যক্তিগত বিদ্যালয়ৰ লগত USTM ৰ সংঘাত আপোনাৰ পৰিয়ালে নিৰ্মাণ কৰিব বিচৰা মেডিকেল কলেজ আৰু USTM এ নিৰ্মাণ কৰা মেডিকেল কলেজক লৈ আপোনাৰ ব্যৱসায়িক সংঘাত এই সংঘাতৰ কাৰণে বাৰে বাৰে আপুনি অসমৰ মানুহক নাতানিব আপুনি USTM ৰ লগত কাজিয়া লাগে আপোনাক ব্যৱসায়িক প্ৰতিদ্বন্দ্বীৰ লগত কাজিয়া লাগে এটো ব্যক্তিগত কথা এই ব্যক্তিগত কথাটো লৈ আজি যি আপুনি যেটো কথা কলে যে USTM ত পঢ়া ছাত্ৰ ছাত্ৰী অসমত চাকৰি কৰিব নোৱাৰিব তাৰ কাৰণে আপুনি চিন্তা চৰ্চা কৰি আছে মুখ্যমন্ত্ৰী ডাঙৰীয়া USTM ৰ লগত আপোনাৰ শত্ৰুতা ঠিকে আছে কিন্তু USTM খন যেহেতু মেঘালয়ত অৱস্থিত গতিকে মেঘালয় আমাৰ সুবুৰীয়া ৰাজ্যৰ লগত এটা সংঘাতময় পৰিস্থিতি সৃষ্টি নহবনে মেঘালয়ত থকা নেহু ইউনিভাৰ্সিটি ছাত্ৰ ছাত্ৰীসকলক যদি কয় যে তোমালোকে মেঘালয় পঢ়িব নোৱাৰিবা অসমৰ ছাত্ৰ ছাত্ৰীসকলে কি হ'ব তেতিয়া সেই ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যত কি হ'ব কাইলৈ যদি মেঘালয় নেহু ইউনিভাৰ্সিটি আমাৰ অসমৰ ছাত্ৰ ছাত্ৰীক নিষিদ্ধ ঘোষণা কৰে তাৰ দায়িত্ব কোনে ল'ব আপোনাৰ ব্যৱসায়িক ব্যক্তিগত সংঘাতৰ কাৰণে আপুনি কোৱা আবুল তাবুল কথাবিলাকে এই যে আমাৰ দুখন সুবুৰীয়া ৰাজ্যৰ মাজত যিকোনো মুহূৰ্তত সংঘাত সৃষ্টি নকৰিবনে এনে কেইদিনমানৰ আগত কেবক লৈ এটা বিভিন্ন ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি হৈ গ'ল পুনৰ এনে পৰিৱেশ যে সৃষ্টি নহবনে আপোনাৰ মন্তব্যক লৈ কাৰণ আপুনি এগৰাকী মুখ্যমন্ত্ৰী ডাঙৰীয়া পুনৰবাৰ আপোনাক কৈছো যে USTM এ যদি বানপানীৰ সৃষ্টি কৰিছে তেতিয়া USTM ভাঙি দিও কিন্তু কেৱল USTM এ বানপানীৰ সৃষ্টি কৰিছে নেকি গুৱাহাটীৰ কৃত্ৰিম বানপানী বিজ্ঞানসন্মত গৱেষণা হ'ব নালাগিব নেকি গুৱাহাটীৰ কৃত্ৰিম বানপানী সমস্যা সমাধান কৰিবৰ কাৰণে বিজ্ঞানসন্মত বিশ্লেষণৰ কাৰণে গৱেষণাৰ টিম সৃষ্টি কৰিলেনে ইয়াৰ বিষয়ে কিবা চিন্তা চৰ্চা হ'লনে কিন্তু কেবল সকলো কথাতে খুচৰি খুচৰি এটা সাম্প্ৰদায়িক ৰাজনীতিৰ মাজলে নি নি আমাৰ এই প্ৰজন্মটো কি কৰিব বিচাৰিছে বৰ্তমানৰ প্ৰজন্মটোৱে যেটো প্ৰজন্মই এই লেটেৰা ৰাজনীতি দেখি দেখি তেওঁলোক ডাঙৰ হ'ব এই প্ৰজন্মটোৱে ভৱিষ্যতে বিজ্ঞান মনস্তাত্ত্বিকতাৰ চিন্তা চৰ্চা মাজলৈ নিজকে নিব পাৰিবনে গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়া আপোনাৰ ব্যৱসায়িক সংঘাত আপোনাৰ ব্যক্তিগত খণ্ডৰ বিদ্যালয় মহাবিদ্যালয়ক লৈ প্ৰতিদ্বন্দ্বিতা আপোনাৰ ব্যক্তিগত খণ্ডৰ পৰিয়ালে স্থাপন কৰিবলগীয়া মেডিকেল কলেজ USTM ৰ মেডিকেল কলেজ এইবিলাকৰ প্ৰতিদ্বন্দ্বিতাৰ মাজত ব্যৱসায়িক সংঘাতৰ মাজত কোনো কাৰণত অসমীয়া মানুহক আপুনি বলিৰ কথা নহজাব তাৰ কাৰণে আমি ফকিয়ে দিছো